নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেল মাষ্টাৰ কণেশ এডুকেশ্যন লৈ তোমালোকৰ এতিয়া হাইস্কুল শিক্ষান্ত পৰীক্ষাত পোন্ধৰ ফেব্ৰুৱাৰীৰ পৰা অনুষ্ঠিত হ'ব তাৰ কাৰণে মই সমাজ বিজ্ঞানৰ ভেৰি ভেৰি ইম্পৰ্টেণ্ট কুৱেশ্যন লৈ আহিছোঁ তাৰ সেইবিলাক চাবা তোমালোকে খুবেই ইম্পৰ্টেণ্ট জবাচৰ মোৰ মই কোৱা কুৱেশ্যনখিনি বহুতো কমন আহিছে এজ এল চি এক্সাম টু থাউজেণ্ড টুৱেণ্টি ফ'ৰত এতিয়া আহিছোঁ আজিৰ আজিৰ চেপ্তাৰ প্ৰথম চেপ্তাৰ হৈছে বংগ বিভাজন ঊনৈছশ পাঁচৰ পৰা ঊনৈছশ এঘাৰ আৰু স্বদেশী আন্দোলন ইয়াৰ পৰা তোমালোকৰ কি কুৱেশ্যন আহিব বুলি ক'লে এইটো এক নম্বৰীয়া এক নম্বৰীয়া এক দুই নম্বৰীয়া কুৱেশ্যন চাবা একৰ পৰা এইটো আঠ ন আঠ নম্বৰ এক নম্বৰ বংগ বিভাজন কোনগৰাকী বাই বাই বাইছ বাইশৰৰ শাসনকালত সংঘটিত হৈছিল দুই নম্বৰ ঊনৈছশ পাঁচশ কোন তাৰিখে বংগীজান কাৰ্য কৰা হৈছিল তাৰপিছত স্বদেশী আনৰ সময়ছোৱাত যুগন্তা নামৰ সম্ব সম্বাদান কোনে কৰিছিল বংগদেশত জাতীয় শিক্ষা পৰিষদ নামৰ অনুষ্ঠান কেতিয়া গঠন হৈছিল বেংগল কেমিকেলছ নামৰ উদ্যোগ পইচা প্ৰথম উদ্যোক্তা কোন আছিল তাৰপিছত এইটো চমু উত্তৰ বংগীজান অন্তৰ্থ উদ্দেশ্যে কি আছিল চমু কৈলিখা এইটো চাবা তাৰপিছত তিনি নম্বৰ বংগ বিভাজন বিৰোধী আন্দোলন স্বদেশী আন্দোলনৰ নাম কিয় পাইছিল চমুকৈ লিখা তাৰপিছত স্বদেশী আন্দোলন জাতিক শিক্ষাল আগবঢ়োৱা বৰঙণি বৰঙণি বিষয়ে আলোচনা কৰা তাৰপিছত আহিছোঁ মই পাঁচ নম্বৰ স্বদেশী আন্দোলনৰ সময়ছোৱাত বংগদেশৰ জাতিক শিল্পৰ বিকাশ কেন্দ্ৰৰে হৈছিল তাৰপিছত স্বদেশী স্বদেশী আন্দোলন দমন কৰাৰ উদ্দেশ্যে ব্ৰিটিছ চৰকাৰে কি কি আন্দোলন বিৰোধী কাৰ্যসূচী গ্ৰহণ কৰিছিল এইটো চাবা তোমালোকে তাৰপিছত এইটো স্বদেশী আন্দোলনৰ তিনিটা ফলাফল উল্লেখ কৰা আঠ নম্বৰটো নাহে স্বদেশী আন্দত তিনিটা অৱদান চৌবিছত আহিছিল টু থাউজেণ্ড টুৱেণ্টি ফ'ৰত এতিয়া মহাত্মা গান্ধী আৰু ভা ভাৰতৰ স্বাধীনতা সংগ্ৰাম ইয়াৰ পৰা তোমালোকে চাবা জালিয়ানাবাগ ৱালাৰ বাগৰ জালিয়ানাবাগ জালিয়ানা বাঘৰ হাত্য কাণ্ডা কিমানত হৈছিল ইয়াৰ চমুটো কাৰোবাক তেনেকৈ লিখিব আহিব চমুকৈ লিখা তেৰ এপ্ৰিল ঊনৈছশ ঊনৈছ চনত হৈছিল তাৰপিছত ইয়াৰ তোমাৰ লং লং কুৱেশ্যনখিনি আহিবা এনেকুৱা এইটো তোমালোকে মূল কথাবিলাক এইবিলাক চকা এম চি কিউত আহিব পাৰে তোমালোকেখিনি ভালকৈ পঢ়িবা এতিয়া আহিছোঁ মই সত্যাগ্ৰহ বুলিলে কি বুজা যি তিনিটা স্থানীয় বিভতাৰ ক্ষেত্ৰত গান্ধীজীয়ে সত্ৰাগ্ৰহত প্ৰথমতে প্ৰয়োগ কৰিছিল সেই তিনিটা বিষয়ে সংযুক্ত লিখা এইটো চাবা খুবেই ইম্পৰ্টেণ্ট ভাৰতত খিলাপ্ত আন্দোলন কি আৰম্ভ হৈছিল তাৰপিছত ঊনৈছশ বিছৰ পৰা বাইছ চনৰ গান্ধীজীয়ে কি অসজোগ আন্দোলন আৰম্ভ কৰিছিল ইয়াৰ কাৰ্যসূচী কি আছিল গান্ধীজীয়ে কি আন্দোলন বন্ধ কৰিছিল তাৰপিছত আইন আমনীয় আন্দোলন মূল লক্ষ্য কি আছিল এই আন্দোলনৰ মূল বৈশিষ্ট্য কি আছিল তাৰপিছত কি পৰিস্থিতিত ভাৰতে তেলেংগানা সূচনা হৈছিল ভাৰতে স্বাধীনতা সংগ্ৰামত এই আন্দোলন কাৰ্যসূচী তুমি মাইলাৰ সঠিক হিচাপে সাব্যস্ত কৰি খোলা খোজানেই তোমাৰ মতামত সমৰ্থন কৰা এইটো তাৰপিছত আহিছোঁ মই অসমত ব্ৰিটিছ বিৰোধী জাগৰণ আৰু কৃষকবিদ্যুৎ এইবিলাক চাবা তাৰপিছত মণিরামদেবান এই না এবার জবসর আইসে এই ফুলগুড়ি ধাবা সাবা এই চমু কৈলিখা তারপি রঙ রঙ এই কৃষক বিদ্রোহ তারপি এমসি কেউ সাবা লমার্কে ইয়ারপর আহ পে কইশন জয়ন্ত্র বিদ্রোহ ইয়ার তোমাল এক নম্বর ওঠৰশ সাতাৱন্ন আৰু আঠাৱন্ন চনৰ বিদ্ৰোহৰ কাৰণ সম্পৰ্কে আলোচনা কৰা দুই নম্বৰটো নাহে এইটো যোৱা বছৰ আহিছে টু থাউজেণ্ড টুৱেণ্টি ফ'ৰত কি কি কাৰণত অসমত ওঠৰশ সাতাৱন্ন আৰু অঠাৱন্ন চনৰ বিদ্ৰোহ ব্যৰ্ধ হৈছিল আলোচনা কৰা আৰু অসমত ওঠৰশ সাতাৱন্ন চনৰ বিদ্ৰোহৰ গুৰুত্ব সম্পৰ্কে আলোচনা কৰা আৰু পাঁচ নম্বৰ ফুলগুৰি ধাবাৰ ওপৰত এটা টোকা লিখা তারপর ওঠারশো চৌরানব্বই সনত পাথরিঘাট সংঘটিত কৃষকবিদ্র এটি হাতে দাঙি ধরবা তারপিছি ফুলগুড়ি ধাবা পথুরিঘাটত রন এই চাবা এটা নেক্সট চেপ্টার ভারতের স্বাধীনতা আন্দোলন আরর জাতীয় জাগরণ ইয়ারপরে তোমালকে চাবা পিছনখিনি তোমালোকে ভালকৈ পঢ়িবা এইবিলাক চচিয়েলখিনি শ্বণকেইটা আৰু ক'ত ক'ত কি কি হৈছিল ইয়াৰ তোমালোকৰ জোনাকী যুগৰ জোনাকী যুগৰ উল্লেখযোগ্য জাতীয়তাবাদৰ উত্তৰ চমু আৱাস দিয়া তাৰপিছত চাৰি নম্বৰ আছাম এছিয়েচনৰ ব্ৰিটিছ চৰকাৰৰ ওপৰত ওচৰত উত্থাপন কৰা বিষয়সমূহ কি আছিল অসমত অসজোগ আন্দোলন নীতিত দিয়া অসমৰ নেতাসকলৰ বিষয়ে উল্লেখ কৰা তাৰপিছত আহিছোঁ অসম কৃষি বিশ্ববিদ্যালয় পৈষ্ঠ চমূহ পৰিচয় দিয়া তাৰপিছত এইটো দীঘল প্ৰশ্ন উত্তৰ অসমীয়া ভাষা উন্নতি খাদনী সভাৰ ভূমিকা আৰু কাৰ্যৱলী এইটো নাহে চৌবিশত আহিছিল তাৰপিছত এইটো যোৰহাট সাৰ্বজনীন সভাৰ উদ্দেশ্যে কাৰ্যৱলী তাৰপিছত সাত নম্বৰ স্বদেশী আন্দোলন অসমৰ ভূমিকা বিষয়ক সংযুক্ত বিৱৰণ দিয়া আঠ নম্বৰ অসযোগ আন্দোলন অসমৰ ভূমিকা সম্পৰ্কে এটি খাতীয়ান ধং ধৰা অসমত ভাৰতীয় ত্যাগ আন্দোলন এটা খাতিয়ান ধা তাৰপিছত বৰদলৈ মন্ত্ৰীসভাৰ নেতৃত্ব অসমত ইষ্টফাতে শিক্ষা শিক্ষানুষ্ঠান বিষয়টোক সংযুক্ত বিৱৰণ দিয়া তাৰপিছত মই আহিছোঁ ভাৰত আৰু উত্তৰ পূৰ্বাঞ্চলৰ সাংস্কৃতিক ঐতিহ্য এইটো চেপ্তাৰৰ পৰা এম চি কিউ তোমালোক কিবা ভালকৈ চাবা চেপ্টাৰ পঢ়িব লাগিব তাৰপিছত এইটো চিত্ৰকলাৰ বিষয় লিখাব বুলি আহিব তাৰপিছত যোগ বিদ্যা এইটো দুহেজাৰ চৌব্বিছ চনত আহিছিল সংগীত আৰু নৃত্য সভা তাৰপিছত ভাস্কৰ্য তাৰপিছত স্পষ্ট আৰু শিল্পকলা অসমৰ তাৰপিছত এইটো লোক সংস্কৃতি ইয়াৰ কুৱেশ্যনখিনি মই এইবিলাক চাবা তারপর ইয়ারপরে খুবই ইম্পর্টেন্ট দশ নম্বর ভারতের চিত্রকলা কি কি বাদ ভাবি ক্ষুদ্রাকার চিত্র চিত্রযুক্ত দুখন খি পথি পুঁথির নাম এইটো এক নম্বর আর দুই নম্বর এইখানে চাবা এইবিল তারপি চমু মই খুবই ইম্পর্টে ভারতের সাংস্কৃতিক বহু ব বহুত্ত্বাব উৎপত্তি আর বিশের বিষয়ে চমুক লিখা চাবা তিন নম্বর ভারতীয় ধর্ম ঐতিহ্যের বিষয়ে লিখা তাৰপিছত অসমত অসমৰ চিত্ৰকলাৰ ঐতিহ্য বিষয়ে চমুকৈ এইটো ছবি চতাইছিল অসমৰ ধৰ্মীয় বিবতা আৰু সংগতিৰ বিষয়ে লিখা